হোটেল হিলটন ব্লুত নিশা বিজেপি নেতা ৰাজেন গোহাঁইৰ নেতৃত্বত গুৰুত্বপূৰ্ণ বৈঠক হোটেলখনত ৰুদ্ধদাৰ বৈঠকত মিলিত হয় নেতাজন ৰাজ্যিক পৰ্যায়ৰ তিনি নেতাও উপস্থিত আছিল এই বৈঠকত বৈঠকত অংশগ্ৰহণ কৰিছিল পোন্ধৰখন জিলাৰ বিজেপিৰ নেতাকৰ্মীয়ে দুঘণ্টীয়া বৈঠকত বিজেপিৰ বৰ্তমান পৰিস্থিতিক লৈ আলোচনা কৰা হয় বহু নেতাই দলটোত এলাগি হোৱাৰ অভিযোগ বিজেপিৰ বহু নেতাই উচিত সন্মান নোপোৱাৰো অভিযোগ বৈঠকৰ অন্তত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে দলত উচিত মৰ্যাদা নাপালে বিকল্প ৰাজনৈতিক সিদ্ধান্ত লোৱাৰো আলোচনা কৰে মৰিগাঁও ৰাজ চক্ৰ বিষয়াৰ কাৰ্যালয়ত অথন্তৰ দুই মহিলাৰ মাজত লাগিল প্ৰচণ্ড তৰ্কাতৰ্কি দুই মহিলাৰ এগৰাকী চক্ৰ বিষয়া চক্ৰ বিষয়া মণিকা বৰগোহাঁই বিজেপি নেত্ৰী অৰ্চনা বৰদলৈৰ তৰ্কযুদ্ধ কাৰ্যালয়ৰ লাট মণ্ডলে কামৰ বিনিময়ত ধন দাবী কৰাৰ অভিযোগ শ্যামল ডেকা নামৰ এজন লাঠ মণ্ডলে ধন বিচৰাৰ অভিযোগ উখাপন হয় এই সন্দৰ্ভত কথা পাতিবলৈ আহিছিল ৱাৰ্ড কমিশনাৰ অৰ্চনা বৰদলৈ আৰু তাৰ পাছতে চক্ৰ বিষয়াৰে লিপ্ত হয় তৰ্কাতৰ্কিতৰ্কিৰ মাজতে শাৰীৰিকভাৱে অপদস্থ কৰাৰো অভিযোগ ঘটনাৰ পাছতে দাখিল কৰে চক্ৰ বিষয়াগ কিন্তু আজি দেখা গ'ল যে এগৰাকী মহিলা তেখেতৰ নাম অৰ্চনা বৰদলৈ তেখেতে বহুত আগৰ পৰাই মই দেখিছোঁ যে অফিচটো কিবা কাৰণে টাৰ্গেট কৰি আছে মানে কাম কৰিবলৈ আমি সুবিধা নাপাওঁ অসুবিধা পাই থাকোঁ তেখেতৰ কাৰণে আৰু তেখেতে আজি এনেকুৱা কাম কৰিছে মইতো এগৰাকী মেজিষ্ট্ৰেট হয় মেজিষ্ট্ৰেটৰ হাতত ধৰি তেওঁ মোৰ টেবুলত মাৰিছে তেওঁ মোৰ হাতত ধৰিছে হাতত ধৰি কৈছে যে এনেকৈ আপোনালোকে নিজটো কি ভাবে এতিয়া এনেকুৱা হৈছে যে নিজৰ অফিচটোত বহিও আমি মানে কাম কৰিব নোৱাৰা হৈ গৈছোঁ পাব্লিক আহে পাব্লিকৰ পাব্লিকৰ কমপ্লেইন শুনিম নে মানুহৰ হেৰি শুনিম নে কি কৰিম কিমানখিনি পালোঁ আমি চেষ্টা কৰোঁ যদি পাব্লিকৰ কিবা কমপ্লেইন থাকে মই অফিচৰ মুৰববী হয় তেখেতসকলে মোৰ ওচৰত আহি পিনি তেওঁলোকে ক'ব পাৰে সেইটো আমি চান্স দিওঁ মানুহক পাব্লিক এনেকুৱা নহয় যে পাব্লিক সোমাব নোৱাৰে আমাৰ তাত আহি আমাৰ কথা ক'লেই হয় আজি পোন্ধৰ দিনমান হৈ গলগৈ পোন্ধৰ দিন নাই পোন্ধৰ দিন হৈ গ'লগৈ পোন্ধৰ দিনৰ পৰা চক্কৰ ঘূৰাই আছে ঘূৰাই আছে তেওঁলোকে কাগজখনো হেৰি কৰি নিদিয়ে পি এম আই এতিয়া ফৰ্ম ফিল আপত দিয়াত চাৰি যাবগৈ গতিকে তেওঁলোকৰ কাগজ কেইখন ওলাব লাগে সেইটো কাৰণে তাৰে এজন মণ্ডল আছিলে নামটো আছিলে হেৰি শ্যামল ডেকা চাৰ্কুল অফিচাৰে ফোন মাৰিলে ফোন মাৰি ক'লে যে মোৰ অফিচত আহক আহিলে তেওঁ মাতাৰ পিছত ইয়াত ক'লে যে আপোনাৰ আপুনি আহি অফিচত নাহিব হেন তেন কৈছে অফিচটোতো কাৰো পৈতৃক সম্পত্তি নহয় তেওঁক আঠটা নটা মানুহৰ ৰুমত সোমোৱাই মোক শাৰীৰিকভাৱে অপদস্থ কৰিছে আঙুলি দেখাই দেখাই কথা কৈছে এনেকৈ এনেকে কৈ কৈ আঙুলি দেখাই কথা কৈছে আপুনি কোন আপোনাক মই এতিয়াই চাই ল'ম পুলিচ আনি ধৰাই দিম এই দাদাৰ পৰা তেওঁ পোন্ধৰ হাজাৰ টকা বিচাৰিছে আৰু সেই পোন্ধৰ হাজাৰ টকাটো মানে সন্মানীয় চাৰ্কুল অফিচাৰকো দিব লাগে বুলি কৈছে শ্যামল ডেকাই অনুপ্ৰৱেশ সন্দৰ্ভত পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ মন্তব্যক লৈ উদ্বিগ্ন অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা বাংলাদেশ পশ্চিমবংগ সীমান্ত শক্তিশালী কৰা উচিত বুলি মন্তব্য কৰি অনুপ্ৰৱেশ সমস্যা গুৰুতৰ বুলি অভিহিত কৰে মুখ্যমন্ত্ৰী শৰ্মাই তোষণৰ ৰাজনীতিৰ বাবে অনুপ্ৰৱেশৰ সমস্যা নিয়ন্ত্ৰণ কৰাটো অসম্ভৱ বুলিও মন্তব্য মুখ্যমন্ত্ৰীৰ অসম চৰকাৰে অনুপ্ৰৱেশৰ সমস্যা নিয়ন্ত্ৰণলৈ অনা বুলিও দাবী কৰে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই you have all heard the statement of the chief minister of west bengal even that statement has not been endorsed by government of bangladesh also so when a elected chief minister say that i am going to open my border i am going to give relief rehabilitation then you can see that how situation is how much green and that statement itself goes to show that the state of West Bengal is very, very soft about the infiltration. And demography is fast changing in Bengal also. If anybody, I mean, you, you do not have to wait for census. Uh, I am, uh, because last time, Jetya Moha Koluja Akhomot demography, Bahi মোক কংগ্ৰেছ মানুহবিলাকে আপত্তি কৰিলে প্ৰমাণ কি চ' চাম্বী হেজ ট'ল্ড মি জেট ইউ জাষ্ট চি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ভোটাৰ লিষ্ট কম্পেয়াৰ দেট উইথ টু থাউজেণ্ড নাইনটিন এণ্ড ইউ উইল চি দ্য পাৰ্চেণ্টেজ অফ ইনক্ৰিজ ইমিডিয়েটলি এণ্ড টুডে ইন দ্য ভোটাৰ লিষ্ট বাই কম্পিউটাৰ চফটৱেৰ ইউ কেন ব্ৰেকআপ দ্য ৰিলিজন চ' আছাম উই আৰুই ইট অফকোৰ্চ ভোটাৰ লিষ্ট এছক Voter list is not citizen because below 18 years cannot vote. But it can give an idea, indication that percentage, if the uh, percentage of increase is 14%, that means population is also increasing 14%. So our SB is undertaking a project, 2019 versus 2024 voter list. And we are doing it, a religious breakdown we are doing uh, by utilizing. ৰেচিঅ' অব হিন্দু টু থাউজেণ্ড নাইনটিন এণ্ড হোৱাট ইজ ইন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ বিকজাৰ লিষ্ট আৰ এভেইলেবল ইন পাৰ ইফালে অবৈধ বাংলাদেশী সমস্যা সন্দৰ্ভত বিস্ফোৰক মন্তব্য প্ৰাক্তন বিজেপি বিধায়ক শিলাদিত্য দেৱৰ চৰকাৰী বিষয়াই ৰক্ষণাবেক্ষণ দিয়ে বাংলাদেশী নাগৰিকক ভুয়ান নথি প্রস্তুত করে ভারতীয় নাগৰিক হয় বাংলাদেশের নাগৰিক তথ্য প্রমাণ হাতত লো এই গুরুতর অভিযোগ আৰক্ষীৰ একাংশ বিষয়া প্রত্যক্ষভাবে জড়িত আছে এই সংবাদমেল পাতি এই গুরুতর অভিযোগ সংখ্যালঘু বোর্ডের অধ্যক্ষ নাম হল আব্দুল কালাম আজাদেক্টর বৰ্ডাৰ হুসেন এছ পি হৈছে ইকবাল হুছেইন আৰু ইনস্পেক্টৰ হৈছে আব্দুল কালাম আজাদ তেওঁলোকৰ যিটো পাৰ্ফৰ্মেঞ্চ ইনভেষ্টিগেশ্যন প্ৰচিডিউৰ সেইটো দুৰ্ভাগ্যজনক আছিলে তেওঁলোকে কৰিলে কি এচিষ্টেণ্ট হাই কমিশ্যনৰ অফিচৰ পৰা তেওঁলোকে লিখিলে আৰু তেওঁলোকৰ পৰা এটা ৰিপ্লাই পালে যিটো স্বাভাৱিক কথা কাৰণ এচিষ্টেণ্ট হাই কমিশ্যনৰ অফিচ গুৱাহাটীত যিটো আছে বাংলাদেশৰ তেওঁলোকে নিজৰ নাগৰিকৰ ৰক্ষণাবেক্ষণা দিবই সেইকাৰণে তেওঁলোকে লিখি পঠালে এইখিনি কাগজ পত্ৰ চব জালি হয় আৰু তেওঁ বাংলাদেশী নেশ্যনেল নহয় বুলি কৈ দিলে তাৰমানে কোনে বনাব চেষ্টা কৰিছে তেওঁক ইণ্ডিয়ান আমাৰ নিজৰ পুলিচ আৰক্ষীয়ে বনাব বিচাৰিছে ভেৰেজ সেই মানুহজন কিন্তু ভাৰতীয় নাগৰিক নহয় কাৰণ তাৰ চবচে ডাঙৰ প্ৰমাণ হৈছে যে আমি ইতিমধ্যে আমি ইতিমধ্যে মানে বাংলাদেশৰ পৰা এই তেওঁৰ ভোটাৰ লিষ্টৰ কপি নটাৰী কৰি পেলাই আনিছোঁ আৰু তাতে স্পষ্টভাৱে লিখা আছে যে তেওঁ বাংলাদেশী নেশ্যনেল আৰু ভোটাৰ লিষ্টত তেওঁৰ নাম আছে নতুনকৈ বিশ লাখ লোকে লাভ কৰিব অৰুণোদয় আঁচনি ৰাজ্যিক কেবিনেট বৈঠকত গুৰুত্বপূৰ্ণ সিদ্ধান্ত ছেপ্তেম্বৰৰ পৰা আৰম্ভ হ'ব অৰুণোদয় থ্ৰী পইণ্ট অ' এইবাৰ নতুন পদ্ধতিৰে হ'ব অৰুণোদয় হিতাধিকাৰীৰ বাছনি প্ৰক্ৰিয়া কৰ্তন হ'ব বৰ্তমানৰ একাংশ হিতাধিকাৰীৰ নাম অৰুণোদয়ৰ বাবে বাধ্যতামূলক ৰেচন কাৰ্ড ৰাজ্যত সাতচল্লিছ লাখলৈ বৃদ্ধি পাব অৰুণোদয় আঁচনি লাভ কৰা হিতাধিকাৰীৰ সংখ্যা চৰকাৰে নতুনকৈ ছয় লাখ পৰিয়ালত যোগান ধৰিব ৰেচন কাৰ্ড সাতৰ পৰা আঠ আগষ্টৰ পৰা আৰম্ভ হ'ব নিজ উৎপন্যা আঁচনিৰ প্ৰপত্ৰ বিতৰণ প্ৰক্ৰিয়া এতিয়াৰে পৰা জন্মৰ লগে লগে হাস্পতালতে নৱজাতকে লাভ কৰিব আধাৰ কাৰ্ড প্ৰথমে তেৰখন মেডিকেল কলেজত আৰম্ভ হ'ব এই প্ৰক্ৰিয়া এইবাৰ চৰকাৰে কৃষকৰ পৰা ধান সৰিয়হৰ লগতে ক্ৰয় কৰিব মাকৈ বৃহস্পতিবাৰৰ পৰা ৰাজ্যত অমৃতবৃক্ষ আন্দোলন আৰম্ভ হৈছে এইবাৰ তিনি কোটি গছপুলি ৰোপণৰ লক্ষ্য বান্ধি লয় চৰকাৰে ভি আই পি ভি ভি আই পি সংস্কৃতি নিৰ্মূলৰ সংকল্প চৰকাৰৰ অহা মাহত এছ পি পৰিবহণ বিষয়া আৰু কৃষি বিষয়াৰ সন্মিলন বৃহস্পতিবাৰৰ পৰা ব্যক্তিগত হাস্পতালত সম্পূৰ্ণৰূপে বন্ধ আয়ুস্মান কাৰ্ড কেইটামান ৰোগতহে ব্যক্তিগত হাস্পতালত প্ৰযোজ্য হ'ব আয়ুস্মান কাৰ্ড ৰুপ্সি বিমান বন্দৰৰ নতুন নাম কালীচৰণ বিমান বন্দৰ বি ডি চিৰ সচিব পদত অনুমোদন কেবিনেটৰ দুহেজাৰ পঁচিছ চনৰ জুন মাহত উদ্বোধন হ'ব গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী দলং দলঙৰ নিৰ্মাণ কাৰ্যৰ বাবে তিনি হাজাৰ ত্ৰিছ কোটি টকালৈ বৃদ্ধি ব্যয়ৰ সীমা পূৰ্বে ব্যয় নিৰ্ধাৰণ কৰা হৈছিল দুই হাজাৰ ছশ কোটি টকা আমালৈকে একৈছ লাখ প্ৰপত্ৰ আহিছে তাৰ বিপৰীতে আমি বিশ লাখ আৰু অৰুণোদয় আঁচনি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ মই তাতে কৈছিলোঁ আপোনালোকক কাৰণ কিছুমানেতো ধৰক এনেও ফিল আপ কৰিছে কিন্তু এই সময়ছোৱাত সেই মানুহকেইজনৰ যোনে ফৰ্ম ফিল আপ কৰিছে তেওঁলোকক আমি আকৌ চৰকাৰী ফৰ্মটো দিমেই আৰু কোনোবাই যদি ফৰ্ম ফিল আপ তেতিয়া কৰাও নাছিলে তেওঁলোকেও এটা সুযোগ পাব আমি কাকো বঞ্চিত কৰিব খোজা নাই কোনোবাই যদি কৰাও নাছিল এটা সুযোগ এটা ডেফিনেটলি পাব যিমান ৰেচন কাৰ্ড থকা মহিলা সকলোৱে নাপাব কিন্তু অৰুণোদয় পাবৰ কাৰণে ৰেচন কাৰ্ডখন লাগিব এটা আমি নতুন সৰু কাম এটা কৰিব খুজিছো যে এতিয়া বাচ্ছা জন্ম হ'লেই আধাৰ আৰু বাৰ্থ চাৰ্টিফিকেটখন মেডিকেল কলেজতে পাই যাব আধাৰ চেণ্টাৰ এটা আমি প্ৰত্যেক মেডিকেল কলেজত স্থাপন কৰিম পিছত আমি জিলা হস্পিটেল আন চৰকাৰী হস্পিটেলতে কৰিম যাতে জন্ম হ'লে লগে লগে আধাৰখন লৈ ল'ব পাৰে বিহুৰ পিছত ঝুমুন নৃত্যক বিশ্বত দৰবাৰলৈ নিয়াৰ প্ৰস্তুতি ৰাজ্য চৰকাৰৰ মহানগৰীৰ সৰু সজাইত অনুষ্ঠিত হ'ব ঝুমুন নৃত্যৰ বৃহৎ অনুষ্ঠান বিশ নৱেম্বৰত অনুষ্ঠিত হ'বলগীয়া এই অনুষ্ঠানত আঠ হাজাৰ শিল্পীয়ে ঝুমুন নৃত্য পৰিৱেশন কৰিব আঠশখন চাহ বাগিচাৰ পৰা আহিব ঝুমুৰ শিল্পীসকল যোৱাবাৰ আমি অসমত বাৰ হাজাৰ শিল্পীৰে সৈতে আমি বিহু সৰু সজাই ষ্টেডিয়ামত আমি আয়োজন কৰিছিলোঁ এইবাৰ আমি অসমৰ আঠশখন চাহ বাগিচাৰ পৰা কম বেছি পৰিমাণে ক'ৰবাত এশ হ'ব ক'ৰবাত আশী হ'ব ক'ৰবাত এশ বিছ হ'ব আমি আঠ হাজাৰ নাচনীৰে গুৱাহাটীৰ সৰু সজাইত আমি এটা ঝুমুৰৰ প্ৰদৰ্শন কৰিব খুজিছোঁ আৰু তাৰ কাৰণে আমাৰ গানটো ৰেকৰ্ড হৈ গ'ল আমি দুই এদিনতে আপোনালোকক শুনাম ভিডিঅ' ৰেকৰ্ড হৈ গ'ল জিলা আয়ুক্তসকলৰ সন্মিলনীত বিহুৰ সময়ত আমাৰ যিখিনি ক'ৰবাত কম হৈছিল বেছি হৈছিল যিখিনি আমি শিকিছিলোঁ জানিছিলোঁ তাৰ ওপৰৰ অপুৰণা অভিজ্ঞতা লৈ আমি বিছ নৱেম্বৰত গুৱাহাটীত আমি আঠ হাজাৰ নাচনী আৰু বাদ্যযন্ত্ৰী আৰু আন যিসকল ঝুমুৰৰ কাৰণে প্ৰয়োজনীয় তেখেতসকলক লৈ আমি ইয়াত এটা ঝুমুৰৰ খুব সুন্দৰ এটা প্ৰদৰ্শন এটা কৰাৰ বাবেও আমি সিদ্ধান্ত লৈছোঁ তাৰ বিষয়েও জিলা আয়ুক্তসকলৰ সন্মিলনীত আমি দীঘলীয়াকৈ আলোচনা কৰোঁ বিছ নৱেম্বৰ ৰেকৰ্ডৰ লগত লিংক কৰা নাই প্ৰদৰ্শন হ'ব কিন্তু তাৰ মাজত কিবা গ্ৰীণিজত এনেকুৱা ৰেকৰ্ড আছে নেকি আমি একজামিন কৰি ল'ম হয়তো দুই চাৰিটা ৰেকৰ্ড হৈ যাব কিন্তু বৰ্তমান ৰেকৰ্ড শব্দটোতকৈও সমূহীয়া প্ৰদৰ্শনটো আমি বেছি গুৰুত্ব দিছোঁ যে আঠ হাজাৰ ঝুমুৰ শিল্পীৰে আমি ইয়াতে এটা প্ৰদৰ্শন কৰিম যাতে ঝুমুৰৰ লোকপ্ৰিয়তা আৰু সাৰ্বজনীনতাটো বৃদ্ধি পায় আৰু ঝুমুৰ শিল্পীসকলেও তেওঁলোকে এটা এটা যাতে প্ৰেৰণা পায়